अखिल गगৈ डांगरियाक अनुरोध करिछো प्रथमे तेखेते कर जदि करक मय अखिल गगৈ डांगरियार मोर घरत करू तेखेते जदि मानि लय मोर एइ কথাটো अनुरोध करिछো तेखेते इमान डांगर मानु हातजुर करि अनुरोध करार बाहिरे मोर कबलैके भाषा नाय मय अखिल गगৈ डांगरियाक हातजुर करि अनुरोध करिछো गगৈ डांगरिया কালি আপোনাৰ ঘৰত দুটা মিটাৰ লগাওঁ মোৰ ঘৰত দুটা মিটাৰ লগাওঁ আৰু যোৱা বছৰ আৰু এই বছৰৰ বিলকিখন আমি চেক কৰোঁ বা এই দুটা স্মার্ট মিটাৰ পুৰণা মিটাৰ যদি বিল বেছি হৈ যায় গমেই পাম দুটা মিটাৰ থাকিব আপোনালোকে কথাটো বুজিছেনে দুটা মিটাৰ থাকিব যদি স্মার্ট মিটাৰত কনভেনশ্যনেল মিটাৰ দুতকৈ বেছি বিল আহে তেতিয়া জল জল পটপট হৈ যাব তেতিয়া আমি লগত বন্ধ কৰি দিম স্মার্ট মিটাৰ লগোৱাটো যদি এনেকুৱা প্ৰমাণ হয় যদি অখিল গগৈ ডাঙৰীয়া আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়াক মই বিশেষভাৱে অনুৰোধ কৰিছোঁ আমাৰ এই অনুৰোধক আপোনালোকে মানি ল'ব বুলি আশা ৰাখিছোঁ কালি আমাৰ ঘৰত আৰু আপোনালোকৰ ঘৰত স্মার্ট মিটাৰ আৰু কনভেনশ্যনেল মিটাৰ আমি লগাওঁ আৰু এক মাহৰ পিছত বিল চাওঁ যদি কনভেনশ্যনেল মিটাৰতকৈ আমাৰ স্মার্ট মিটাৰত বেছি বিল আহে তেতিয়া আমি স্মার্ট মিটাৰ লগোৱা বন্ধ কৰিম।